লুৰিণজ্যোতি গগৈৰ দল নহয়, ক্লাব চলাইছে। অজিত ভূঞাৰ দল বা লুৰিণজ্যোতি গগৈ দল, এইবিলাকতো একো একোটা ক্লাব বা এনজিঅ'ৰ দৰে। লুৰিণজ্যোতি গগৈয়ে লোকসভাৰ সলনি পঞ্চায়ত বা ৱাৰ্ডত নিৰ্বাচন খেলক। মোৰ বোধেৰে প্ৰথমতে লুৰিণজ্যোতি গগৈ এতিয়া সদ্যহতে জিলা পৰিষদ নাইবা পঞ্চায়তত তেওঁ চেষ্টা কৰা উচিত। তাৰ পৰৱৰ্তী পৰ্যায়ত পঞ্চায়ত বা জিলা পৰিষদৰ পৰৱৰ্তী পৰ্যায়ত তেওঁ বিধানসভা বা লোকসভালৈ চেষ্টা কৰাটো। দুটাকৈ সমষ্টি হাৰি থৈছে লুৰিণে। দলৰ মুৰব্বীজনে দুটা সমষ্টিত হাৰিছে। লুৰিণে যদি লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে, বিজেপিৰ বাবে সেয়াই ভাল খবৰ। যদি গগৈ যদি উঠে, এইটো ইয়াতকৈ ভাল খবৰ কিবা থাকিব পাৰে নেকি বিজেপি? আমিতো প্ৰচাৰ নকৰিলে হ'ব। লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে অসমতো তুংগত উঠিছে শাসক বিৰোধীৰ বাকযুদ্ধ। কংগ্ৰেছৰ নেতৃত্বত অসমৰ 11টা বিৰোধী দলৰ সামূহীয় ঐক্য মঞ্চ গঠন হোৱাৰ পাছত বিজেপিৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে বিৰোধী নেতা। শুক্ৰবাৰে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈক চোকা সমালোচনা কৰে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই। সাংসদ মাৰ্ঘেৰিটাই অসম জাতীয় পৰিষদৰ দলটোক তীব্ৰ কটাক্ষ কৰি লুৰিণজ্যোতি গগৈয়ে ক্লাব নহয় দল চলায় বুলি মন্তব্য কৰে। দুটাকৈ বিধানসভা সমষ্টিত পৰাজয় বৰণ কৰা লুৰিণজ্যোতি গগৈয়ে পঞ্চায়ত বা ৱাৰ্ডতহে নিৰ্বাচন খেলক বুলিও মন্তব্য কৰি আক্ৰমণৰ লক্ষ্য কৰি লয় লুৰিণজ্যোতি গগৈ। লোকসভাত লুৰিণজ্যোতি গগৈয়ে যদি প্ৰতিদ্বন্দ্বিতা কৰে, তেন্তে বিজেপিৰ বাবে সেয়াই ভাল খবৰ বুলি মন্তব্য কৰি বিৰোধী ঐক্যক উপহাস কৰে পবিত্ৰ মাৰ্ঘেৰিটাই। সাংসদ মাৰ্ঘেৰিটা জাতীয় পৰিষদ আৰু ৰাইজৰ দলক ক্লাব বা এনজিঅ' বুলি অভিহিত কৰাৰ পাছত বিৰোধী ঐক্যৰ মাজত সৃষ্টি হয় প্ৰতিক্ৰিয়াৰ। সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ মন্তব্যক উভতি ধৰে অসম জাতীয় পৰিষদে। শুক্ৰবাৰে সংবাদমেল সম্বোধন কৰি বিৰোধীৰ একত্ৰীকৰণত শংকিত হৈ বিজেপি নেতাসকলে তৰল আৰু বিভ্ৰান্তিৰ মন্তব্যৰ আগবঢ়াই আছে বুলিও মন্তব্য কৰে। অসম জাতীয় পৰিষদৰ সাধাৰণ সম্পাদক জগদীশ ভূঞাই বিজেপি দলৰ ৰাজনৈতিক ইতিহাসৰ তথ্য দাঙি ধৰি কয় যে 1985 চনত অসমত প্ৰথম নিৰ্বাচনত অৱতীৰ্ণ হোৱা বিজেপি দলৰ 2016ৰ আগলৈকে 70% প্ৰাৰ্থীৰ অমানতৰ ধন বাজেয়াপ্ত হৈছিল। যদি 2016ৰ নিৰ্বাচনক ধৰা হয়, তেতিয়াহ'লে 60.65% আৰু 2021 চনৰ নিৰ্বাচনক হিচাপত ধৰিলে বিগত 38 বছৰীয়া ৰাজনৈতিক ইতিহাসত অসমৰ বিজেপিৰ 52% প্ৰাৰ্থীৰ অমানতৰ ধন বাজেয়াপ্ত হোৱাৰ তথ্য দাঙি ধৰে জগদীশ ভূঞাই। তেওঁ লগতে কয় যে বিজেপিৰ নিৰ্বাচনী ইতিহাসৰ তুলনাত অসম জাতীয় পৰিষদৰ প্ৰতি ৰাইজৰ সঁহাৰি আশাব্যঞ্জকভাৱে ইতিবাচক। দল সংগঠনৰ 100 দিনৰ ভিতৰত নিৰ্বাচন খেলি জাতীয় পৰিষদে বিগত বিধানসভা নিৰ্বাচনত 7 লাখতকৈ অধিক ভোট পোৱাই নহয়। 5টা সমষ্টিত দ্বিতীয় আৰু 50টা সমষ্টিত তৃতীয় স্থানত আছিল জাতীয় পৰিষদৰ প্ৰাৰ্থী। বিগত বিধানসভা নিৰ্বাচনত অসম জাতীয় পৰিষদে আনকি বিজেপিৰ সহযোগী দল UPPL আৰু BPFতকৈ অধিক ভোট লাভ কৰা বুলি ভূঞাই তথ্য দাঙি ধৰে। শেহতীয়াকৈ দেখা গৈছে যে কংগ্ৰেছৰ 11টা ৰাজনৈতিক দলে নিৰ্বাচনীৰ বুজাবুজিত অৱতীৰ্ণ হোৱাৰ পাছৰে বিজেপি আৰু AIUDFৰ একাংশ নেতাই জাতীয় পৰিষদসহ ৰাজ্যৰ বিজেপি বিৰোধী আঞ্চলিক দলসমূহক তুচ্ছ তাচ্ছিল্য কৰি আহিছে। কিছুদিন পূৰ্বে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু পীযুষ হাজৰিকায়ো জাতীয় পৰিষদক ক্লাব বুলি তাচ্ছিল্য কৰিছিল। জাতীয় পৰিষদে প্ৰকাশ কৰা তথ্য অনুসৰি অসমত প্ৰথমবাৰ 1985 চনৰ নিৰ্বাচন খেলা বিজেপিয়ে সেইবাৰ 37টা সমষ্টিত প্ৰাৰ্থিত্ব দিছিল আৰু তাৰে 37জনৰ আমানতৰ ধন বাজেয়াপ্ত হৈছিল। জালুকবাৰী, পাটাচাৰকুচি আদি সমষ্টিত বিজেপিৰ প্ৰাৰ্থীয়ে 200তকৈ কম ভোট পাইছিল। 1991 চনৰ নিৰ্বাচনত 48টা সমষ্টিত প্ৰাৰ্থী দিয়া বিজেপিৰ 29টা সমষ্টিৰ আমানতৰ ধন বাজেয়াপ্ত হৈছিল। 1996 চনত বিজেপিয়ে প্ৰাৰ্থী দিছিল 117টা সমষ্টিত, তাৰ ভিতৰত 96টা সমষ্টিত আমানতৰ ধন বাজেয়াপ্ত হৈছিল। 2006 চনত 125টা সমষ্টিত প্ৰাৰ্থী দিয়া বিজেপিৰ 87টা সমষ্টিত আৰু 2011 চনত নিৰ্বাচনত 120জন প্ৰাৰ্থীৰ ভিতৰত 84জনৰ আমানতৰ ধন বাজেয়াপ্ত হৈছিল। আনহাতে 2016 চনৰ মোদীৰ ঢৌৰ প্ৰভাৱত অসম চৰকাৰ গঠন কৰিবলৈ সক্ষম হলেও কেইবাৰো 9টা সমষ্টিত বিজেপিৰ অমানতৰ ধন বাজেয়াপ্ত হৈছিল। এতিয়া প্ৰশ্ন হ'ল, জাতীয় পৰিষদকে ধৰি ঐক্যবদ্ধ বিৰোধী শক্তিক তুচ্ছ তাচ্ছিল্য কৰি বিজেপিয়ে বুজাইছে কি? ঐক্যবদ্ধ বিৰোধীক লৈ শংকিত হৈছে নেকি বিজেপি? ভোট বিভাজন ৰোধ কৰিবলৈ কংগ্ৰেছৰ নেতৃত্বত একত্ৰিত হোৱা অসম জাতীয় পৰিষদক ক্লাব বা এনজিঅ' বুলি অভিহিত কৰি বিজেপিয়ে নিজৰ সংক্ষেপ প্ৰকাশ কৰিলে নেকি? ডিব্ৰুগড় আৰু নাহৰকটীয়া সমষ্টিৰ পৰাজয় বৰণ কৰা লুৰিণজ্যোতি গগৈয়ে পৰৱৰ্তী লোকসভা নিৰ্বাচনত ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা অৱতীৰ্ণ হোৱাৰ সম্ভাৱনা আছে। এই কথা এতিয়া নিশ্চিত হোৱা নাই যদিও
লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড় লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিলে বিজেপিয়ে প্ৰচাৰ চলোৱাৰ প্ৰয়োজন নাই বুলি মন্তব্য কৰি লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ৰ পৰাই নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সম্ভাৱনীয়তাৰ কথা যেন স্বীকাৰ কৰিলে। ধাৰাবাহিকভাৱে বিজেপিৰ আক্ৰমণৰ সন্মুখীন হৈ অহা লুৰিণজ্যোতি গগৈয়ে বিজেপিৰ অগ্ৰাসী ৰাজনীতিক প্ৰতিহত কৰিবলৈ সক্ষম হ'বনে? চৰ্চা চলা ধৰণে ডিব্ৰুগড় লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈ লুৰিণজ্যোতি গগৈ প্ৰত্যাহ্বান জনাব পাৰিবনে বিজেপিক? ক্লাব বা এনজিঅ চলোৱা বুলি বিজেপি নেতাই কৰা তুচ্ছতাচ্ছিল্য কি কৌশল আৰু ৰণনীতিৰে লুৰিণজ্যোতি গগৈ আৰু বিৰোধী ঐক্য মচিবলৈ সক্ষম হ'ব, সেয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়।